বিনা শর্তে মাইক্রো ফাইন্যান্সর ঋণ রেহাই দাবিত মরিয়নীত মহিলার উত্তাল প্রতিবাদ। সরকারে মাইক্রো ফাইন্যান্সর ঋণ মাফ করা আর মাইক্রো ফাইন্যান্স কোম্পানি সমূহ বন্ধ করার দাবিত মরিয়নী লাহিং বকুলতলত সেলেং নকসারি আর লাহিং অঞ্চলের ঋণগ্রস্ত মহিলা সকল সমবেত হয়ে সাব্যস্ত করে তীব্র প্রতিবাদ। জ্যোতিপ্রসাদ গগৈ রিপোর্ট। শেষতীয়াকৈ যি সরকারে সাতটাকৈ শর্ত দিছে সেই শর্তকেইটা মানি নোলোৱাৰ হুঙ্কার দিছে গাঁওবাসীয়ে। আর এনেদরে প্রতিবাদত প্রতিবাদ করেছে মাইক্রো ফাইন্যান্সের ঋণ রেহাইর দাবিত আসলে এনেকৈ প্রতিবাদ গ্রহণ করেছে। মই আপনার কাছে আইসো আসলে আপনার যেহেতু ঋণ রেহাই দিয়ার কথা সরকার উল্লেখ করেছিল যেহেতু এটা সাতটাকৈ শর্ত দিছে আর তার বিরুদ্ধে আপনাদের প্রতিবাদ করেছে কি কব? আমি সরকারক এটা জানাব বিচাৰিছো, যেতিয়া 19 চনৰ পৰা আমাৰ মহিলাসকলে ঋণ দিব নোৱাৰি আন্দোলন কৰিছিলে, তেতিয়া পৰা চৰকাৰে জানে যে আমাৰ মহিলাসকলে প্ৰতিবাদ কৰি আহিছে। তেতিয়া হিমন্ত ছাৰে কৈছিলে মিটিঙে মিটিঙে যে বাইদেউহঁত আপোনালোকৰ বন্ধন আৰ জি বি এন যি যি গোট আছে আপোনালোকে সেইখিনি বাদ দিয়ক, আজিৰ পৰা মোৰ মূৰত দিয়ক, সেইখিনি দায়িত্ব মই লৈছোঁ। তেনেকুৱা কোৱা স্বত্বৰ পিছত আজি হিমন্ত ছাৰে এনেকুৱা ধৰণৰ স্বত্ব আমাক বান্ধি দিছে। সাতটা স্বত্ব আমি কোনো মহিলাই আমি ল'ব বিচৰা নাই। যিখিনি স্বত্ব আমাৰ দুখীয়া মহিলাসকলৰ ডিঙিত বান্ধি দিছে সেই স্বত্বখিনি আমাৰ মহিলাসকলে কেতিয়াও ল'ব নোৱাৰে। এই আমাৰ কৰোণাৰ যিটো কৰোণাত মানুহ মৰিছে, এজন মৰিছে, এতিয়া আমাৰ আপোনালোকে যি সাতটা বান্ধি দিছে সেই স্বত্বত আমাৰ গোটেই মহিলা মৰিব বুলি আমি ভাবিছোঁ। আপুনি সেই কথা ৰাখিবই লাগিব আৰু আমাৰ মহিলাসকলক আপুনি বচাবই লাগিব। আপুনি কি কৰে, আপুনি কিমান লৈছিলে? মই আৰ জি ভেনত লৈছিলোঁ 15,000 আৰু হেৰি কি কয় বন্ধন গোটত লৈছিলোঁ 60,000। আমি তেনেকৈ আমি লোন হেৰি ডাইৰেক্ট আনিবলৈ নাই যোৱা নহয়। ছাৰ বাইদেউহঁত আহে, আহিলে কি কয়, ৰাস্তা কাষত আমাৰ ঘৰ, তেতিয়া থাকোঁ, থাকিলে কয় কি অ' বাইদেউ পিনে আহকচোন, তেতিয়া আমি আহোঁ, তেতিয়া ক'ব কি অ' বাইদেউ আপোনালোকে মাইকমিছন সোমাব নি, অমুকত সোমাব নি, যদি সোমাই মোলৈ হেৰি কৰিব মোৰ ফোনৰ নম্বৰটো লৈ লওক, আপুনি ফোনটো কৰি দিব, বাইদেউহঁতক গোটাই পিনি তেতিয়া আমি মিটিংখন দিম, তেতিয়া আপোনাক পইচা দিম। লোন লৈছে পইচাখিনি ক'ত ব্যৱহাৰ কৰিলে আপুনি? মই নিজৰ মোৰ মানুহজন নাই, মই বৰা চাউলৰ ব্যৱসায় কৰিলোঁ, চিৰা ব্যৱসায় কৰিলোঁ, এতিয়া ট্ৰেইন বন্ধ হৈ গ'ল, ব্যৱসায়টো বন্ধ হৈ থাকিল। ব্যৱসায় বন্ধ হ'লত মইতো দিব নোৱাৰোঁ। মই ধন্যবাদ জনাইছোঁ। এনেদৰে আচলতে মহিলাসকলৰ যি ঋণ আছে সেই ঋণসমূহ আচলতে তেওঁলোকে যিহেতু ঘূৰাব পৰা নাই, তেওঁলোকৰ ব্যৱসায় বন্ধ হৈ গৈছে, তাৰ বাবে তেওঁলোকে ঘূৰাব পৰা নাই। আৰু চৰকাৰে যি ৰেহাই দিয়াৰ কথা কৈছিলে সেই কথা শুনি আচলতে তেওঁলোকে উৎফুল্লিত হৈ গৈছে। বিজেপি চৰকাৰক তেওঁলোকে শিলদল ভাঙি ভোট দিয়া বুলি উল্লেখ কৰিছে, কিন্তু এতিয়া যি চৰ্ত বান্ধি দিছে সেই চৰ্তক লৈ তেওঁলোকে কোনো পধ্যে আচলতে সন্মতি প্ৰকাশ কৰা নাই যে চৰ্তবিহীনভাৱে তেওঁলোকক ঋণ মাফ কৰিব লাগে বা তেওঁলোকৰ। আৰু ৰাজ্যজুৰি মাইক্ৰ' ফাইনেন্সৰ ঋণ পৰিশোধ কৰাক লৈ মহিলাসকলে চলাইছে এনেদৰে প্ৰতিবাদ। গহপুৰৰ বৰিগাঁৱতো মাইক্ৰ' ফাইনেন্সৰ পৰা ঋণ লোৱা মহিলাসকলে চৰকাৰে তেওঁলোকক প্ৰবঞ্চনা কৰাৰ অভিযোগ তুলি সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ। গহপুৰৰ পৰা চাওঁ আহক আমাৰ সাংবাদিক পলাশ ফুকনৰ ৰিপৰ্ট। হয়, নিৰ্বাচনৰ পূৰ্বে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মহিলাসকলক প্ৰতিশ্ৰুতি দিছিল যে মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিয়া হ'ব, কিন্তু শেহতীয়াকৈ ৰেহাইৰ ক্ষেত্ৰত যি চৰ্ত বান্ধি দিছে তাৰ পৰিপ্ৰেক্ষিতত এতিয়া মহিলাসকল সন্তুষ্ট হোৱা নাই আৰু প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে গহপুৰৰ বৰিগাঁৱত। মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত এয়া তেওঁলোকে প্ৰতিবাদ কৰিছে, যিহেতু মাইক্ৰ' ফাইনেন্সৰ যি ঋণ কিছু চৰ্ত বান্ধি দিছে অসম চৰকাৰে তাত সন্তুষ্ট নহয় এনেদৰে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে। বাইদেউ কওকচোন, যিহেতু আপোনালোক সন্তুষ্ট নহয় সেইবাবে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে, সমগ্ৰ কথাটো কি বুলি ক'ব? মই এটাই ক'ব বিচাৰোঁ, তেখেতে যেতিয়া নিৰ্বাচনৰ পূৰ্বে আমাক প্ৰতিশ্ৰুতি দিছিলে, নিৰ্বাচনী টুব হিচাপে দিছিল নে কি নাজানো, তেখেতে এটা কথাই কৈছিলে যে সকলো মহিলাকে ঋণ মাফ কৰিম। তেওঁক কৈছিলে যে আজিৰ পৰা আপোনালোকে মুক্ত বুলি ভাবক, কিন্তু আমি তেতিয়াৰ পৰাতো ঋণবোৰ নিদিলোঁ। এতিয়া দেখিছোঁ যে তেখেতে সাতটা চৰ্ত আৰোপ কৰিছে, যি সাতটা চৰ্ত আৰোপ কৰিছে সেই চৰ্তকেইটাত প্ৰায় মহিলাই নপৰে, গতিকে আমি কোনো পধ্যে এইটো মানি ল'ব নোৱাৰোঁ। তেখেতে আমাক 100% ঋণৰ পৰা মাফ কৰি দিব লাগে। নিৰ্বাচনৰ পূৰ্বে আপোনালোকক মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাই দিম বুলি কৈছিলে, তেতিয়া আপোনালোকৰ নিশ্চয় আনন্দ লাগিছিল, কিন্তু এতিয়া আজি আকৌ আপোনালোকে প্ৰতিবাদ কৰিবলগীয়া। তেতিয়াৰ পৰা আমি পইচাই নিদিলোঁ,
এতিয়া 90 দিন পাৰ হৈ গৈছে, ইপিনে সময়সীমা 90 দিন বান্ধি দিছে। আমি তেতিয়াহ'লে কেনেকৈ দিওঁ? ইমানখিনি পইচা একেলগে দিব নোৱাৰো নহয়। আৰু সুদ বাঢ়িছে কেনেকৈ, কিমান বাঢ়িছে পাত্তা নাই। আমাৰ কাৰণে সেইটো কোনো প্ৰযোজ্য নহয়। এতিয়া সময় আছে চৰকাৰ স্থিতি সলনি কৰক, তাকে নহ'লে এই জংকী আন্দোলন ইয়াৰ পিছত ইয়াত ভাগে ভাগে আন্দোলন হ'ব। নিশ্চয় মহিলাসকলে এতিয়া দাবী জনাইছে যে চৰকাৰৰ যি চৰ্ত সেয়া সলনি কৰিব লাগে, কিয়নো অতি দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা এইসকল মহিলা তেওঁলোকে ঋণ লৈ আচলতে কোনোৱে নতুনকৈ ব্যৱসায় আৰম্ভ কৰিছিল বা কোনোৱে অন্যান্য দিশত তেওঁ স্বাৱলম্বিতাৰ দিশটো বাছি লৈছিল, কিন্তু হিমন্ত বিশ্ব শৰ্মাই যি চৰ্ত নিৰ্বাচনৰ পূৰ্বে চৰ্ত দিছিল তেওঁলোক আনন্দিত হৈছিল, কিন্তু এতিয়া শেহতীয়াকৈ যি ঋণ মাফৰ ক্ষেত্ৰত চৰকাৰে চৰ্ত জাৰি কৰিছে তাক লৈ কিন্তু এনেদৰে সোচ্চাৰ প্ৰতিবাদ কৰা দেখা গ'ল গহপুৰৰ।